এটি সময় যিটো সময় মই পাৰ কৰিছিলোঁ তোমাৰ লগত, হাতে হাত ধৰি প্ৰতিপল অতিবাহিত কৰিছিলোঁ তোমাৰ লগত, কেতিয়াও আঁতৰি নোচোৱাৰ প্ৰতিশ্ৰুতিৰে দুয়ো আগুৱাই গৈছিলোঁ একেলগে, হাঁহি ধেমালিৰে সুন্দৰকৈ আমাৰ ৰিলেশ্যনশ্বিপটো আগুৱাই গৈছিলে। নেজানো জীৱনৰ বাটত কি ধুমুহা আহিলে, হঠাতে দুয়ো দৌৰে জীৱনৰ পৰা আঁতৰি যাবলগীয়া হ'ল। তুমি যোৱা পিছৰে পৰা বহু কষ্টৰে জীৱনটো আগুৱাইছোঁ। আজি মোৰ তোমালৈ একো অভিমান নাই, কেৱল তুমি ভালে থকাটো বিচাৰোঁ তোমাৰ আপোন মানুহজনৰ লগত। ধন্যবাদ।